হয় নিশ্চিত ৰূপত এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলিগড় তিনিআলি য'ত মাছ বিক্ৰী কৰে এখন মাছৰ দোকানত আৰু ইয়াত দেখা পোৱা গৈছে এটা 32 কেজি ওজনৰ বিক্ৰেত ইয়াত দেখা পোৱা গৈছে মই মোৰ সহযোগীক দেখুৱাবলৈ পোনপ্ৰথমতে অনুৰোধ কৰিছোঁ যিহেতু মাছটো মই পোনে পোনে এই ব্যক্তিজনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম হয় দাদা এই এইটো বিকেট মাছ হয় ইয়াৰ ৱেট আছে 32 কেজি আৰু 32 কেজি মাছটো আমি জখলা বন্ধাৰ পৰা ক্ৰয় কৰি আনিছোঁ তো ৰাইজৰ ভোগালী বিহু উপলক্ষে আমি ইয়াত মাছটো আনিছোঁ ৰাইজে এতিয়া ৰাইজৰ সহায় সহযোগিতা বিচাৰিছোঁ তে ৰাইজে মাছটো ক্ৰয় কৰিলে আৰু আমিও সুখী হ'ম নুমলিগড় অঞ্চলত এইটোৱে ডাঙৰ মাছ বৰ্তমানলৈকে ইয়াৰ দাম আমি 1200 লগাইছোঁ তো ৰাইজৰ লগত আৰু 19-20 কৰি চলিব লাগিব আমাৰ আছে ৰৌ আছে 4.5 কেজি ওজনৰ ৰৌ আছে বাহু আছে 13 কেজিলৈকে তেনেকৈ সেইবিলাকে সেয়াই মাছ আছে আমাৰ ৰৌ বাহু আমি এতিয়া 800 টকা লগাইছোঁ ৰৌ তেনেকুৱাই তাৰ ভিতৰতে থাকিব সেনেকৈ মিলাই পেলাই দিব লাগিব ৰৌটো ৰাইজক হয় নিশ্চিত ৰূপত ব্ৰিকেটৰ যি তেখেতে দাম উল্লেখ কৰিছে যে 1200 টকাকৈ প্ৰতি কেজিত গ্ৰাহকৰ যি ভিৰ পৰিলক্ষিত দেখা গৈছে ভোগৰ উৎসৱ ভোগালী যিহেতু আজি উৰুকাৰ দিন এই উৰুকাৰ দিনটোতেই পুৱাতেই আমি আহি উপস্থিত হৈছোঁ মই পোনে পোনে দ্য নিউজ প্লাছৰ দৰ্শকসকলক দেখুৱাই আছোঁ এই দৃশ্য মই পুনৰ মোৰ সহযোগীক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এই 32 কেজি ওজনৰ মাছটো নুমলিগড়ৰ বিভিন্ন মাছৰ বজাৰ আছে এই বজাৰৰ ভিতৰত এতিয়ালৈকে কিন্তু এই 32 কেজি ওজনৰ যি ব্ৰিকেট মাছ এইটোৱে এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে যিহেতু ভোগৰ উৎসৱ ভোগালী ভোগালীতেই সকলোৱে একত্ৰিত হৈ লগে ভাগে এসাঁজ খোৱাৰ সকলোৰে পৰিকল্পনা আছে মই সামগ্ৰিক পৰিৱেশটো ভিডিঅ' জাৰ্ণেলিষ্টক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ।